Big breaking news. Badruddin Ajmalor mukhot ebar Krishnor naam. Dudhnoi anusthito Hongkor Hongkor Homarohot Holo Krishna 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 boli. Nijor bhakhon arambho korar logote Krishnor naam loye bhakhon hamorile. Manob dharma korilehe Ishwar ba Allah bisari poa jay boli montobbo kori. Mur sikitsalor sokolu jati dharmore lukoke bina mulia koi etialeke 40 lakh lukok sikitsa pradan kori ahisu boli montobbo korile Badruddin Ajmale. Badruddin Ajmal eta hirkhot karon Badruddin Ajmale prottek dinai eta noy eta montobbo kori ane dhorone সর কেন্দ্র বিন্দু হয়ে আছে আর এবার তেও কৃষ্ণ নাম লৈছে এবার তেও কৃষ্ণর নাম লৈছে নাম লৈ তেও লগতে কৈছে যে মোৰ হস্পিটালত সকলো ধৰ্মৰ লোকে চিকিৎসা লৈ আহিছে শঙ্কৰ শঙ্কৰ সমাৰোহত উপস্থিত হৈছে বদৰুদ্দিন আজমল আৰু তাৰ পিছত তেও কৈছে যে মানৱ ধৰ্মহে আসল ধৰ্ম প্ৰকৃত ধৰ্ম আৰু সেই কথা কৈ লগতে সকলো জাতি ধৰ্মৰ লোকক বিনামূলীয়া চিকিৎসা প্ৰদান কৰি থকাৰ কথা উল্লেখ কৰি কৃষ্ণ কৃষ্ণ কৃষ্ণৰে তেও ভাষণ আৰম্ভ কৰি কৃষ্ণ কৃষ্ণ কৰি তেও ভাষণ শেষ কৰিলে Krishna, Krishna, Krishna. Namaskar. Musliman bhaiyo kolok salam alaikum. Krishna, Krishna, Krishna. Moi pratham bar enaka eta programot ahisu jot Srimanta Shankar Deor uporot dui kota kobo lage mazhab nahi sikata aapas mein bair rakhna hindi hai hum watan hai hindosta hamara sare jahan se acha hindosta hamara ज्योत से ज्योत जलाते चलो प्रेम की गंगा बहाते चलो ज्योत से ज्योत जलाते चलो प्रेम की गंगा बहाते चलो राह में आए जो दुखी कोई उसको गले से लगाते चलो एदे मैं इमान कम खबर भीतर गुरुजनार शिक्षा देखे हमार विभिन्न धर्म बहुत डाउन डाउन लोग होइसिल এইটোৰ ভিতৰত এজন আমাৰ গুৰুজন হৈছে কুইন বাইদেউৰ খং দুধনৈত অনুষ্ঠিত শংকৰ সংঘৰ বাপসকলৰ ওপৰত খং উঠিল সাংসদ কুইনো যায় কেৱল খং উঠাই নহয় দুখৰ বেয়াও লাগিল তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা সমাৰোহৰ শেষৰ দিনটোত বাইদেউক মতাৰ বাবে আক্ষেপ প্ৰকাশ কৰিলে সাংসদগৰাকীয়ে কাৰণ শেষৰ দিনটোত অন্য ঠাইৰ পৰা লোকসকল ঘৰমুৱা হয় সমাৰোহস্থলীত মানুহ নাথাকে বাইদেউৰ দ্বিতীয়টো কাৰণ হৈছে আয়োজক সমিতিয়ে প্ৰস্তুত কৰা কাৰ্যসূচীত বাইদেউৰ উপাধিটো হেনো ভুলকৈ লিখিলে মই বৰপেটাৰ বোৱাৰী হয় মই বিহাৰৰ পৰা অহা নাই মোৰ উপাধিটো গুৰুজনাই দিয়া যাক সন্মান কৰিব লাগে বুলি শংকৰ সংঘৰ আয়োজক সমিতিৰ ওপৰত খুব বুজাৰিলে কুইনোজাৰ খং যে একেবাৰে দিশতে খং উঠিছে কাৰণ তেওঁ শংকৰ সংঘৰ উপস্থিত হৈছে তেওঁ শেষৰ দিনটোত গতিকে তেওঁ বাপসকলৰ ওপৰত খং উঠিছে যে শেষৰ দিনাখন তেওঁ কিয় ৰখা হ'ল আৰু তেওঁৰ লগতে বেয়াও লাগিছে তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা সমাৰোহৰ শেষৰ দিনটোত তেওঁক ৰখাৰ বাবে তাত ঘৰমুৱা হৈছে এতিয়া সকলো বাপজন সকলো ঘৰমুৱা হৈছে ঘৰলৈ গৈছে বাইদেউৰ দ্বিতীয়টো কাৰণ হৈছে আয়োজক সমিতিয়ে তেওঁৰ উপাধি ভুলকৈ লিখিছে গতিকে তেওঁ কৈছে যে মই বৰপেটাৰ বোৱাৰী হয় মই বিহাৰৰ পৰা অহা নাই গুৰুজনাই মোৰ উপাধিটো দিয়া গতিকে তাক সন্মান কৰিব লাগে বুলি তেওঁক খং উজাৰিছে মোৰ শেষৰ দিনালৈকে মোক থৈ দিয়া অকণমান মোৰ বেয়াও লাগিছে তাৰমানে শেষৰ দিনা ৰাইজ ঘৰে ঘৰে যায় সাধাৰণতে মই দেখিছোঁ এতিয়া বেগ লৈ লৈ ৰাইজ শেষেই হ'ল ইয়াতে নাইয়েই মই গুৰুজনাৰ সত্ৰনগৰী বৰপেটাৰ এগৰাকী বোৱাৰী আৰু মোৰ টাইটেলটো আজি শংকৰ সংঘই বহুত ভুলকৈ লিখিছে মই দুখ পাইছোঁ কাৰণ ওজা টাইটেলটো গুৰুজনাই দিয়া আমাৰ বংশধৰ ওজা পালি গৈছিলে ওজা লিখিব নালাগে মই বিহাৰৰ পৰা অহা নাই মই অসমৰ ওজা গুৰুজনাই দিয়া উপাধি তাত সন্মান কৰিব লাগিব সকলোৱে জানিব লাগে যে কোন ওজা কোন ওজা নহয় ওজা মানে কি এই যে যাৰে নহয়নে বাপসকল এই গুৰুজনাৰ দিয়া যিটো আমি উপাধি পাইছিলোঁ সেইটোক লৈ আমি গৌৰৱ কৰোঁ সদায় ভুল হয় সেইটো আজি নহয় যি হওক মই সত্ৰনগৰী বৰপেটাৰ বোৱাৰী গুৱাহাটীৰ ছোৱালী আমি সমাজৰ বিভিন্ন ঠাইত আমি দেখিবলৈ পাওঁ আজি বৰ্তমান সময়ত অকল কথাৰ ফুলজাৰিৰে বহুতে সমন্বয়ৰ কথা কয় সমাজখনত গঢ় দিয়াৰ কথা কয় কিন্তু মানুহৰ মাজত আজি যিটো সমন্বয়ৰ অভাৱ সেই সমন্বয়ৰ অভাৱটো আমি সকলোৱে লগ লাগি আপোনালোকে আমি যিসকলে সমাজৰ কাম কৰি আছোঁ সেই সমন্বয় আমাৰ কৰাটো প্ৰয়োজন আছে
আর ইফালে কংগ্রেসক মুখ্যমন্ত্রী পেইড সার্ভেন্ট বলে কয় নতুন বিতর্কর সৃষ্টি করলে বদরুদ্দিন আজমলে। নিশা বারো বজাত লাইন পাতি মুখ্যমন্ত্রীর পয়সা লয় হেনু কংগ্রেসে। পয়সা নাই যদি মোক কক পেইড সার্ভেন্ট, মই বারে বারে কইছো, নহলে মোক চ্যালেঞ্জ করব বলে কংগ্রেসক পুনের কটাক্ষ করলে বদরুদ্দিন আজমলে। কংগ্রেসক কিনি লম বলেও দম ভালি মারিলে আজমলে। আর এনেধরণে এটা বদরুদ্দিন আজমলে বিস্ফোরক মন্তব্য করে আছে, এইটার পিছত সিটুক বদরুদ্দিন আজমলের মন্তব্য, আর এই মন্তব্য সমূহ খুব যুক্তি সহকারে খণ্ডনও করা দেখবলে পাওয়া হওয়া নাই। এবার লক্ষ্য করে ললে কংগ্রেসক, কৈছে যে কংগ্রেস হয়েছে পেইড সার্ভেন্ট, মুখ্যমন্ত্রীর টকা লয়, নিশা বারো বজার পিছত হারি পাতি থাকে টকা লবর বাবে, যদি মই মিছা কইছো তেতিয়াহলে মই চ্যালেঞ্জ দিছো, মোর কথা মিছা বলে প্রতীয়মান করক, প্রতিপন্ন করক। গতি এয়া হচ্ছে বদরুদ্দিন আজমলের অন্য একটা বিস্ফোরক মন্তব্য। এই কথাও কৈছে যে মই কিনি লব পাৰো, পয়সা নাই যদি মোক কক মই কিনি লব পাৰো, কারণ কংগ্রেস হয়েছে পেইড সার্ভেন্ট, মই বারে বারে কৈছো। যদি প্রয়োজন হয় ইয়োগলে কোক না, মোর উপর পয়সার আপত্তি দি আছে, হেমন্ত বিশ্ব শর্মার পয়সা ইয়োগলে ডেইলি রাতে বারোটার পিছন লাইন লাগাই পয়সা লয়, পেইড সার্ভেন্ট মানে বারবার কই আস, যদি নহয় মোক চ্যালেঞ্জ করব, এইটার কারণে এতিয়া পয়সার কারণে ইয়োগলে বহুত কষ্টত আছে, দিল্লিয়ে পয়সা নিদিয়ে ইলেকশন কেনেকা লড়িব, এইটার কারণে ডেইলি একটা লক ডেইলি একটা লই আছে, যিসকলৰ অস্তিত্ব নাই, কোনো দল নাই, কোনো পাৰ্টি নাই, ইলেকশ্যনৰ আগত যেতিয়া ফাইনেল হ'ব টিকেটৰ মামলা সব শেষ হৈ যাব। ভূপেন বৰা কৈছে আমি এতিয়া শক্তিমান, পোন্ধৰটা দল আছে আমাৰ লগত, হা শক্তিমান যেতিয়া হ'ব ঠিক আছে, হা পোন্ধৰটা দল আছে আমাৰ লগত, যেতিয়া পোন্ধৰ যেতিয়া পোন্ধৰটা দলৰ ভিতৰত আপোনালোকে হাঁহি নুঠে নেকি, আপোনালোকেই চাওক কিমান দল আছিলি আছে, এই অখিল গগৈৰ আছিলি দল আছে, আর এই কংগ্ৰেছৰ আছে, তারপর নকলি দলও আছে, হ্যাঁ নকলি দলও আছে নাকি, সবই নকলি দল, 100% নকলি দল। ভগবান কৃষ্ণ যেটা রুক্মিণীক নিবল আইছিলে, যেটা অর্জুনে অর্জুন হয়ে পেলে অহা নাই নয়, মহাভারতের যদি একেবারে উৎসদে আপনি যায় সেটু আপনি লব জেহাদ বলে কব পারে, আমার লড়াবিল রাস্তাত ছালীবিল চলিব, ছালী দেখিলে খুব একদম গরম হয়ে যায়, কিন্তু নরর অধম যোনে জাতিক জাতিক কুলোষিত কৰিব বিচাৰে, ৰাস্তাত ৰৈ থকা মানুহক সুধক যে অসমৰ নৰাধম কোন, সবেই ক'ব যে মৌলানা বদৰুদ্দিন আজমল, এখানে দর্শন হয় সেটা দেখুন মন্দিরের সাধু নাম গরিয়া, যদি ব্যবচার করে হিন্দু মানুষ করে মুসলমান করে। নির্বাচনের দিন সমাগত আর এতিয়া দেখবলে পাওয়া গেছে রাজনীতিবিদর মুখত এনেধরনের সাম্প্রদায়িক বিষ বাজব, একাংশ নেতায় সাম্প্রদায়িক বিষ বাজব বিলাইছে, কোনে কোনে কেনে ধরনের কি মন্তব্য করেছে সিয়া বাতরি আরম্ভণিতে আমি আপনার শুনালো, আরম্ভণি যে ধরনের বদরুদ্দিন আজমলে করলে আর তাকে দেখবলে পাওয়া গেছে, ঠিক তেনে ধরনের উত্তর দিয়া দেখবলে পাওয়া গেল, ভূপেন বরার মন্তব্য আমি শুনালো, ইয়ার পূর্বেও ভূপেন বরায় এনে ধরনের লাভ জেহাদর কথা উল্লেখ করার পিছত আনকি নামঘর পাইছিল, গে নামঘরত সেবাও করেছিল, রাইজর ওসর কইছিল ভুল করার কথা উল্লেখ করেছিল, সমানে সমানে আরও এগারী বিধায়কর কথা আমি কইছো যি ইতিমধ্যে উল্লেখ করেছে যে ধর্ষণ নামঘরই আহে করে, গতি এনে ধরনের কিছু মন্তব্যরে বিষ বাষ্প বিয়পা দেখবলে পাওয়া গেছে, গতি রাজনীতির নামত সাম্প্রদায়িক বিষ বাষ্প নেতার বিষ বাষ্প ইজনের পিছত সিজন নেতার সাম্প্রদায়িক মন্তব্য আর সীমা চেরাই যাওয়া মন্তব্য, এনেকা নহয় যে দুই এটা মন্তব্য করিয়ে এড়ি দিছে, প্রত্যেকজনে সীমা চেরাই যাওয়া মন্তব্য করেছে, এজনে যদি কৈছে যে ধর্ষণ নামঘরি আহে করে মন্দিরের সাধুয়ে করে, ঠিক তেনে ধরনের হিন্দু লোকে সকলে বেয়া কাম করে, কিন্তু বিশেষভাবে নামঘরিয়া বা সাধুর কথা উল্লেখ করেছে আফতাবউদ্দিন মোল্লায়, লগতে আজমলে ইয়ার পূর্বে কেনে ধরনের মুসলমান যুবকর কথা কৈছিল ইয়ারে উত্তর দিবলে কৈছিল, প্রকৃততে কথাটো আছিল বদরুদ্দিন আজমলে মুসলমান যুবকসকলে ধ্বংস করার কথা বা মুসলমান ছোৱালী সকলের কথা আজি কিছুদিনের পূর্বে নিজে কৈছিল, আর সেই কথা কোৱাৰ পিছত তার উত্তর হিসাবে দিবলে কৈছিল আফতাবউদ্দিন মোল্লায়, উত্তর দিবলে যাওতে আফতাবউদ্দিন মোল্লায় কি কলে যে হিন্দুয়েহে বেয়া কাম করে, হিন্দু লোকেহে দর্শন করে, নামঘরিয়া বা সাধুয়েহে দর্শন করে, আর এয়া উত্তর অন্য দলক বা কথা নহয়, এয়া এগারী
মুসলমান বিধায়কে এই কথা উল্লেখ করেছে। তেওঁৰ নাম হৈছে আফতাবউদ্দিন আৰু ঠিক তেওঁ উত্তৰ দিবলৈ গৈছিল বদৰুদ্দিন আজমলৰ কথাৰ উত্তৰ দিবলৈ গৈছিল। তেওঁ কৈছিল যে বদৰুদ্দিন আজমলে সেই কথাহে কয় যি কথা মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক ফোনেৰে কয়। কিন্তু যিয়ে নহওক এতিয়া এয়া তুংগত উঠিছে বুলি কোৱা নহয়, এয়া আচলতে এটা লজ্জানত কৰা বিষয় যে তেওঁলোকে এটা ইছ্যু হিচাপে ল'বলৈ গৈ বা সাম্প্ৰদায়িক এটা বিষবাষ্প বিয়পোৱাৰ নামত তেওঁলোকে কিমান তললৈ পৰিছে, কিমান তেওঁলোকে এনেকুৱা ধৰণৰ কথা কৈছে, এনেকুৱা ধৰণৰ শব্দ প্ৰয়োগ কৰিছে চাওক যি এখন শিক্ষিত সমাজক লজ্জানত কৰিছে। প্ৰত্যেকটা কথা এই যে টিভিৰ আগে হওক বিভিন্ন কথাগুলো যে বলে প্ৰত্যেকটা কথা কিন্তু আজমল চাহেবৰ কথা না। আসামের বর্তমান মুখ্যমন্ত্রী হেমন্ত বিশ্ব শর্মা দেশ সমস্ত কথা রাইতে টেলিফোন যোগে বলে যে আজমল ভাই কালকে এটা এটা বলতে হবে, উনি তাই বলে, উনি তলে হাত দেয় না যে আমাদের বিরুদ্ধে এই কথা বললে আমাদের যাত্রাকে কত তলে নামা নেওয়া হইতে। যখন মুসলমানের বিরুদ্ধে কথা বলে মুসলমান বলে সবটাই এক নম্বর, মুসলমান বলে মেয়ে মানুষ দেখলে বলে তেজ গরম হয়, রক্ত গরম হয় মুসলমানের। আজকে বলেন এখানে তো প্রত্যেকটা মানুষের আছে মোবাইল, আজকে মোবাইলের যুগ, মোবাইলের যুগ, যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া হয় না। কথাগুলা কোন একটা আলেম দেখাই তো বেটারা, কোন একটা আলেম দেখাই তো এই আলেমটার খারাপ কাজে ব্যস্ত আছে নাই। যদি ব্যবচার করে হিন্দু মানুষও করে, মুসলমান করে না, অথচ মুসলমানকে অপবাদ দিতেছ। আর তার সাথে কিছুগুলো শয়তান লোক যেমন শের মানাল একটা পিছাস, এই পিছাসে কি গুলা বলে যে উনি ঠিকই বলছে গার্জিয়ান। আরে গার্জিয়ান এ মুসলমানের গার্জিয়ান নাকি? সে একটা রাজনৈতিক দলের গার্জিয়ান হইছে, সে কোনো জাতের গার্জিয়ান মুসলমান ধর্মকে উনি বিকৃত করে একটা গার্জিয়ানগিরি করলে আমরা মেনে নেই না। গতিকে এই ধরনের বক্তব্য বিভিন্ন সময় বলতেছে, বিভিন্ন সময় কইতেছে, আর উনি এই সমস্ত বক্তব্য দিয়ে চমক সৃষ্টি করতেছে। আর এয়া আছিল মন্তব্য। ঠিক তেনেধৰণে মুসলমান যুবকৰ বিৰুদ্ধে আজমলে কি কৈছিল এবাৰ শুনি ল। একদম গরম হয়েছে, তোমার ঘরত মা বোন নাই নাকি? তোমার বোন মা বোন নাই আমার লড়াবিলাকর কারণে রাস্তাত ছোৱালীবিলাক চলিব ন কি হবি? এইটো আমার শিক্ষা নহয়, ইসলামে এই শিক্ষাটা দিয়া নাই। শিক্ষার দাঁড়তো সবচেয়ে বেশি কম যদি থাকে আমার মুসলমানের ভিতর, মুসলমান কত বেশি থাকে জেলত বেশি থাকে, ক্রাইমত বেশি থাকে, চুরি ডাকাতি লুটমার রেপ এসব প্রশ্ন আমি এক নম্বর, জেল চুয়াত আমি এক নম্বর। আমার লড়া ছোৱালী ওগুলো শিক্ষা প্রতিষ্ঠানে যাওয়ার টাইম নাই, এলে যাওয়া খেলার টাইম আছে। কে কাক ঠকি গলায় বেশি ঠকিব পারে? এই যে যদি খোঁজা যায় কোন কেবলে মুসলিম, এটা আশ্চর্যের কথা। এয়া আছিল বদরুদ্দিন আজমলৰ মন্তব্য। তেওঁ মুসলমান যুৱকসকল বা যুৱতীসকলক লৈ তেওঁ সেই কথাখিনি কৈছিল। আৰু ইফালে ভূপেন বৰা পিছ পৰি থকা নাছিল, তেওঁ শ্ৰীকৃষ্ণ ক্লাব জেহাদী বুলি আখ্যা দিছিল। কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে তেতিয়া অৰ্জুন হৈ পেলাই অহা নাই নহয় যে গান্ধাৰীক তেওঁৰ বংশই ধৃতৰাষ্ট্ৰলৈ বিয়া দিব বিচৰা নাছিলে। পিতামহ ভীষ্মই জোৰ জবৰদস্তি গান্ধাৰীক আনি পেলাই বিয়া কৰাই দিছিলে। মহাভাৰতৰ যদি একেবাৰে উৎসলৈ আপুনি যায় সেইটো আপুনি লভ জেহাদ বুলিয়েই ক'ব পাৰে যে ধৃতৰাষ্ট্ৰই গান্ধাৰীক বিয়াৰ ক্ষেত্ৰত গান্ধাৰী পৰিয়ালৰ কাৰো সন্মতি নাছিল, গান্ধাৰী পৰিয়ালৰ সন্মতি নাছিল, আৰু সেইকাৰণে গান্ধাৰীয়ে ধৃতৰাষ্ট্ৰৰ মুখ নেচাওঁ বুলিয়ে চকুত কোলা কৰিব বান্ধিছিল। আৰু এয়া আছিল মন্তব্য ভূপেন বৰাৰ। আৰু ইফালে কংগ্ৰেছৰ একাংশ নেতাৰ ওচৰলৈ গ'লে হেনো মুখত মদৰ গোন্ধ আৰু কাপোৰত নাৰী গোন্ধ পোৱা যায় আৰু হাতত তাজ পাতৰ দাগ দেখা পোৱা যায়। এনেধৰণৰ মন্তব্য কৰিলে এ আই ডি এফৰ বিধায়ক হাফিজ ৰফিকুল ইছলামে।
যদিও আমি মুসলমান, আমি আল্লাহর উপর মানে বিশ্বাস রাখো, প্রফেট মোহাম্মদর উপর আমি বিশ্বাস রাখো, কিন্তু শ্রীকৃষ্ণক আমি সন্মান করো। কিন্তু ভূপেন বরা হিন্দু মানুষ হয়, হিন্দু মানুষসকলের যিজনক ভগবান বলে বিশ্বাস করে, তেখেতক লাভ জেহাদ বলে তেখেতর উপর ইলজাম দিয়া এনেকা এজন নরদম ব্যক্তি, যিজন এনেকা এজন নরদম ব্যক্তিয়ে মৌলানা বদরুদ্দিন আজমল সাহেবর নিচিন এজন ব্যক্তিক এনেকা কটু মন্তব্য করা তেখেতর মুখেরে হবা নাপায়। আর মই লক্ষ্য করছো এইকদিন কংগ্রেসের কিছু নেতা সকলে যিসকলের উচরত গলে আপনি মুখেরে মদর গন্ধ পাব, কাপড়ে নারীর গন্ধ পাব, হাতত তাসর দাগ পাব, সেই সকল নেতা লিডারে হকে বিহকে আমার নেতা মৌলানা বদরুদ্দিন আজমল সাহেবর বিরুদ্ধে যে কঠু কথাবার্তাবিল কয়ে আছে, এই কথাবার্তাবিল সেই সকল নেতার মুখে শোভা নাপায়। মই মানে তেখেতকলর প্রতি মোট আহ্বান, লক্ষ্মণ রেখা তেখেতকলে অতিক্রম করব না লাগে। থ্যাংক ইউ। এয়া আছিল মন্তব্য। পুনৰ কৈছো যে এখন শিক্ষিত সমাজক লজ্জানত কৰাকৈ এনে ধৰণৰ মন্তব্য এতিয়া ৰাজনীতিবিদৰ মুখত। আর ইফালে বিধায়ক আফতাব উদ্দিন মোল্লার বিতর্কিত মন্তব্যের পিছতে প্রতিক্রিয়া ব্যক্ত করেছে মাজুলীর আধার সত্রর সত্রাধিকার মহেশ চন্দ্র দেবগোস্বামী। মই তো আজি ছবছর মানৰ পৰা কৈ আছো যে অসমত যিমান মানে মিয়া মুসলমান আছে, মানে তিন নম্বৰ ফৈটো গোটেইবোৰ ধর্ষণ, মানে ড্রাগস আর যিমান ক্রাইম আছে, মানে অসমৰ যিমান ক্রাইম, এই ক্রাইমবিলাকত তেওঁলোকৰ এই শ্রেণীর মানুহখিনিয়ে সৰহ হয়। কোনোবা মানে আলি, কোনোবা যি উপাধি আছে সেইবোর চালেই হল দেখুন, তেওঁ মানে প্রতিদিনে মানে পুলিশে করায়ত্ব করেছে আঠজন দশজন, তেওঁ আকৌ মানে মন্দিরের পূজারী বা সাধু সন্ন্যাসী কেবল টানিবলৈ কোনো দরকার নাই নয়। তেওঁ কিবা মগজৰ বিকৃতি ঘটিছে নেকি? তেওঁ এম এল এ হয়নে নহয়? এজন এম এল এ ইমান অসাংবিধানিক কথা কবলৈ কত সাহস পালে? তেওঁ কত এইটো কর্তৃত্ব পাইছে? তেওঁ মানে তেওঁ নিজৰ সমষ্টিৰ কাম কৰক। আৰু এইটো তেওঁলোকৰ মানে এই মিয়া মানুহ বা এইটো তিনি নম্বৰ কেটাগৰি যিখিনি মিয়া আছে সেইখিনিয়ে গোটেই অসমখন মানে লেতেৰা কামেৰে ধুই আছে, আৰু সিহঁত ডেইলি জেললৈ গৈ আছে। তেওঁ চকুটো অন্ধ নেকি? মানে এই এম এল এজনৰ চকুটো অন্ধ নেকি? তেওঁ সকীয়াই দিছোঁ, তেওঁ যদি অসমত থাকিবলৈ মন আছে আৰু অসমৰ হৈ কাম কৰক, আৰু সাধু সন্ন্যাসী টনা আজোৰা কৰি মানে বেয়া বক্তব্য দিয়াটো তাৰ পৰা বিৰত থাকক, অন্যথা তেওঁৰ ওপৰত যথাবিধ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। আৰু অনুসূচিত জাতি ছাত্ৰ সন্থাৰ শিৱসাগৰ জিলা সাধাৰণ সম্পাদক মৃদুল দাসৰ প্ৰতিক্ৰিয়া আগবঢ়াম। ৰাজহুৱাভাৱে এখন সমাজৰ ভালৰ কাৰণে সদায় সদায় দিনে ৰাতিপুৱা গধূলি চাকি জ্বলাই তাৰ নাম প্ৰসংগ হয়, তেনেকুৱা এটা ভ্ৰষ্টাচাৰী মনোবৃত্তিৰে তেখেতে এই জলচৰ যিজন কংগ্ৰেছী বিধায়ক, আপুনি যিজন কংগ্ৰেছী বিধায়কে সেই মন্তব্য কৰিছে, তেখেতক আমি তীব্ৰ গৰিহণা দিছোঁ। আৰু কংগ্ৰেছৰ যিটো এটা প্ৰাৰম্ভিক চিন্তা চৰ্চা হৈ গৈছে, মই আপোনাক বহু সময়ত তেখেতলোকে আপোনালোকে দেখিছে কিছুমান কিছুমান কথাত তেখেতলোকে আহিছে, অসমীয়া দেখা কথা আছে যে গছত পাণ ওঠত তেল নৌখাওঁতে চেল বেল, এতিয়া কংগ্ৰেছী চিষ্টেমটোৱে তেনেকুৱা হৈ গৈছে। তেখেতলোকে ৰাজনৈতিক আন্তঃগাঁথনিটোৰ মানুহৰ চিন্তা চৰ্চাটো যে বিৰোধী পক্ষৰ পিনে যাবলৈ নিদিয়া এটা তেখেতলোকে পৰিকল্পনা কৰিছে, যে শাসকীয় পক্ষক সহায় কৰা এটা ইঙিতে বহন কৰিছে। সেইকাৰণে এই জলচৰ যিজন বিধায়ক আছে সেই বিধায়কজনক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, আৰু তেনেকুৱা মনোবৃত্তি মানুহক দ্বিতীয়বাৰ এই ভোটাৰসকলেও যাতে নিৰ্বাচন নকৰে তাৰ কাৰণে আমি ভোটাৰসকলকো আহ্বান জনালোঁ। আৰু ইফালে সাম্প্ৰদায়িক মন্তব্য কৰা এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলক উভতি ধৰিছে ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ তথা বিধায়ক ভুৱন পেগুৱে। বদৰুদ্দিন আজমলৰ এনে বক্তব্য অসমীয়া জাতিৰ কাৰণে, থলুৱা অসমীয়া জাতিৰ কাৰণে, খিলঞ্জীয়া অসমীয়া জাতিৰ কাৰণে অপমানজনক। তেখেতে যেনেকৈ ভাবিছে, এই ভাৱটো হ'ল আইছিছৰ ভাৱ, হামাছৰ ভাৱ, এইবোৰেই হ'ল জিহাদীৰ ভাৱ। আৰু এনেকুৱা কাৰণে আজি চাবলৈ গ'লে যে বাংলাদেশী মূলৰ মিয়া মুছলমানসকল আজিলৈকে অসমীয়া জাতিৰ মূলসুঁতিৰ লগত লগ খাব নোৱাৰিলে। বাংলাদেশী মূলৰ যিখিনি মিয়া মুছলমান তেখেতসকল 30% হওঁতেই এনে বক্তব্য আগবঢ়াইছে যে প্ৰধানমন্ত্ৰী এজনক, ৰাষ্ট্ৰৰ ভাৰত ৰাষ্ট্ৰৰ প্ৰধানমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া, গৃহমন্ত্ৰীক ব্ৰহ্মপুত্ৰত পেলাই দিয়া, অসমৰ মুখ্যমন্ত্ৰীক, গণতান্ত্ৰিকভাৱে নিৰ্বাচিত এজন মুখ্যমন্ত্ৰীক ব্ৰহ্মপুত্ৰত উটুৱাই দিয়া, এনে মন্তব্যবোৰ মই ভাবোঁ যে আজি যিটো আজি যেনেকৈ পেলেষ্টাইনত যেনেকৈ হামাছসকলে যেনেকৈ নিঃসংগভাৱে যেনেকৈ শিশুক,
মানুহ যেনেকে হত্যা কৰিছে, এনে মই ভাবোঁ যে এই জিহাদী মন্তব্যবোৰক অসমৰ জনগণে, অসমৰ খিলঞ্জীয়া জনগণে সদায় প্ৰতিহত কৰিব, আৰু এইটোকে আমি কৈ আছো, শৰাইঘাটৰ শেষ ৰণ। আৰু এয়া আছিল প্ৰতিক্ৰিয়া। ইফালে ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছত অৱশেষত ক্ষমা ভিক্ষা কংগ্ৰেছে বিধায়ক আফতাবউদ্দিন মোল্লাৰ। ৰাজ্যজুৰি হোৱা প্ৰতিক্ৰিয়াৰ পিছতে ভুল স্বীকাৰ কৰিছে কংগ্ৰেছে বিধায়কগৰাকীয়ে। তেওঁৰ মতিভ্ৰম হৈছে বুলি তেওঁ উল্লেখ কৰিছিল আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ ওচৰত। কিন্তু তাৰ পিছতে তেওঁ সংবাদ মাধ্যমৰ আগত এই কথা উল্লেখ কৰিছে যে তেওঁ ভুলতে কৈছে। নামঘৰী আৰু পূজাৰী বা সাধু সন্ততিক লৈ কিছু কথা কৈছিলোঁ। সেই কথাটো একচুৱেলি মোৰ অনুভৱ হৈছে যে মই কথাটো ঠিক কোৱা নাই, তাৰ কাৰণে মই দুঃখিত। আৰু এইকাৰণে গোটেই অসমবাসী তথা ভাৰতবৰ্ষৰ সকলো নাগৰিকৰ ওচৰত মই এই বিষয়ে ক্ষমা প্ৰাৰ্থী। আৰু বিতৰ্কিত মন্তব্য কৰি শেষত ক্ষমা খোজা যেন এতিয়া ৰাজনীতিবিদৰ বাবে একেবাৰে সহজ কথা হৈ পৰিছে। প্ৰতিক্ৰিয়া আমি শুনাইছোঁ এই মুহূৰ্তত। আমি দুগৰাকীকৈ সাংবাদিক, আমাৰ সৈতে আছে অৰূপ নাথ আছে দুধনৈৰ পৰা, আৰু আমাৰ সৈতে আছে প্ৰদীপ গগৈ শিৱসাগৰৰ পৰা। আমি প্ৰদীপ গগৈ ওচৰলৈ যাম কাৰণ তেওঁৰ সৈতে অখিল গগৈ আছে। প্ৰদীপ, আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰতিক্ৰিয়াৰ কথা আমি কৈ আছোঁ, গতিকে আপুনি তেওঁক প্ৰশ্ন কৰিব পাৰে। হয় পাপৰি, আচলতে বদৰুদ্দিন মৌলানা বদৰুদ্দিন আজমলৰ বিগত কিছুদিন ধৰি ব্যাপক মাত্ৰাত সাম্প্ৰদায়িক মন্তব্য কৰি আহিছে। সেইদৰে কালি এগৰাকী কংগ্ৰেছী বিধায়কে জলেশ্বৰ কংগ্ৰেছৰ বিধায়কগৰাকীয়েও কৰিছে সাম্প্ৰদায়িক মন্তব্য। এই ধৰণৰ আচলতে সাম্প্ৰদায়িক ৰাজনীতিয়ে এক আৰম্ভ হৈছে যিটোৱে অশুভ বাৰ্তা কঢ়িয়াই আনিছে। ইয়াকে লৈ শিৱসাগৰটো তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মোৰ কাষত বৰ্তমান আছে শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাইজ দলৰ সভাপতি অখিল গগৈ। অখিল গগৈয়ে এই ধৰণৰ সন্দৰ্ভত কি ক'ব? বদৰুদ্দিন আজমল তেখেতে যিখিনি কথা কৈ আছে, এই কথাখিনি কেৱল সাম্প্ৰদায়িক কথাই নহয়, এই কথাখিনিয়ে আমাৰ অসমৰ সমাজখনক, আমাৰ অসমৰ বিভিন্ন জাতি ধৰ্মৰ মানুহ একেলগে থকা সমাজখনক চিৰকালৰ কাৰণে বিভক্ত কৰাৰ কাৰণে ই এটা স্থায়ী কাৰক ৰূপে ব্যৱহাৰ হ'ব পাৰে। আচলতে আমি সকলোৱে জানো যে এইখন এখন মেট ফিক্সিং এখন খেল। আপোনালোকে সকলোৱে জানে যে আগতীয়াকৈ বিজেপি আৰু AIDF দুয়োটাই কথা পাতি এই কামটো কৰি আছে। নিৰ্বাচন অহাৰ লগে লগে সাধাৰণতে এনেকৈ হয় বিজেপিৰ মানুহ এজনে, নহ'লে AIDF মানুহ এজনে, আৰু বিশেষভাৱে বদৰুদ্দিন আজমল আৰু বদৰুদ্দিন আজমলৰ ফেমিলিয়ে এনেকুৱা ধৰণৰ এটা সাম্প্ৰদায়িক বক্তব্য প্ৰকাশ কৰি দিয়ে যিটোক লৈ বিজেপিয়ে আকৌ সেই গোটেই বস্তুটোক লৈ খেলি থাকে গোটেই নিৰ্বাচনটো। এইবাৰো আমি দেখিছোঁ যে 2024 চনৰ লোকসভা নিৰ্বাচন অহাৰ লগে লগে বদৰুদ্দিন আজমলে যিবিলাক বক্তব্য প্ৰকাশ কৰিছে এইবিলাক কেৱল সাম্প্ৰদায়িক নহয়, এইবিলাক দুটা জনগোষ্ঠীৰ মাজত, দুটা ধৰ্মীয় জনগোষ্ঠীৰ মাজত সংঘাত লগোৱাৰ বক্তব্যই কেৱল নহয়, এইবিলাকে আমাৰ গোটেই ছ'চিয়েল ফেব্ৰিকটো, আমাৰ সামাজিক ব্যৱস্থাটোৰ ওপৰত আক্ৰমণ কৰিব পাৰে, আৰু সেইকাৰণে এইটো সম্পূৰ্ণৰূপে সমাজখন ধ্বংস কৰিব পৰা এটা সাম্প্ৰদায়িক বিষবাস্প। মই ভাবোঁ যে সুপ্ৰিম কোৰ্টে নিৰ্দেশ দি থৈছে যে এনেকুৱা কোনো বক্তব্য যদি কোনোবাই প্ৰকাশ কৰে তেতিয়াহ'লে তেওঁলোকৰ ওপৰত স্বমত গোচৰ থানাই ৰুজু কৰিব লাগে, অসম পুলিচে বা পুলিচে ৰুজু কৰিব লাগে। কিন্তু দুৰ্ভাগ্যৰ কথা আমি দেখিবলৈ পাইছোঁ যে অসম পুলিচ, অসমৰ প্ৰশাসন, অসমৰ চৰকাৰ কোনেও এই বক্তব্যৰ ওপৰত কেতিয়াও স্বমত কোনো এনেকুৱা ধৰণৰ গোচৰ ৰুজু কৰা নাই। তাৰ অৰ্থটো হ'ল যে বিজেপি চৰকাৰে বিচাৰিছে যে বদৰুদ্দিন আজমলে এনেকুৱা ধৰণৰ বক্তব্য প্ৰকাশ কৰক, যাতে বদৰুদ্দিন আজমলৰ এই বক্তব্যক লৈ যাতে তাত আৰু জলাজুইত জিউ ঢালি যাতে বিজেপিয়ে 2024 চনৰ কাৰণে হিন্দু মুছলমানৰ ৰাজনীতিখন কৰিব পাৰে। এই কামটোৰ কাৰণে আচলতে বিজেপি আৰু আফতাবউদ্দিন মোল্লাই যিটো মন্তব্য কৰিলে তাৰ ওপৰত প্ৰতিক্ৰিয়া তেওঁ কি আগবঢ়াব যে আফতাবউদ্দিন মোল্লা কংগ্ৰেছৰ যিগৰাকী আফতাবউদ্দিন মোল্লা তেওঁ পিছপৰি নাথাকিল, তেওঁ লক্ষ্য কৰিলে নামঘৰীয়া আৰু সাধুসকলক যে তেওঁলোকে হে হেনো ধৰ্ষণ কৰে। কংগ্ৰেছীৰ যিগৰাকী বিধায়ক জলেশ্বৰ বিধায়ক, তেওঁ কিন্তু কৈছে হিন্দুৱেহে বেয়া কাম কৰে, নামঘৰীয়াই অপকৰ্ম কৰে, হিন্দু ধৰ্মৰ সাধু। মই ভাবোঁ যে তেনেকুৱা যদি বক্তব্য প্ৰকাশ কৰিছে, মই বক্তব্যটো শুনা নাই দেই, কাৰণ মই আপোনালোকে দেখিছে মই সমষ্টিৰ কামতে লাগি আছোঁ, মই বক্তব্যটো শুনা নাই। কিন্তু যদি সঁচাকৈ প্ৰকাশ কৰিছে তেতিয়াহ'লে ইমিডিয়েটলি
বদরুদ্দিন আজমলক যে গ্রেপ্তার করবর কারণে আমি দাবি উত্থাপন করছো এই মুহূর্তে, ঠিক তেনেকে যিজনে এই বক্তব্য প্রকাশ করেছে তেওঁকো অনতিবিলম্বে, যদি এনেকুৱা সাম্প্রদায়িক বক্তব্য প্রকাশ করেছে অনতিবিলম্বে তেওঁকো গ্রেপ্তার করার ব্যবস্থা গ্রহণ করব লাগে। হয় গীতাশ্রী, এয়া হৈছে অখিল গগৈ ভাষ্য যে যিয়ে আসলতে এনে ধরনের সাম্প্রদায়িক বিষবাষ্প বিয়পর পৰা মন্তব্য করে আফতাবুদ্দিন মোল্লা যি এনেকুৱা ধৰণৰ এটা বিতৰ্কিত মন্তব্য কৰিলে, এক বিষবাষ্প বিয়পালে আৰু এতিয়া তেওঁ ক্ষমা খুজিছে। অৰূপ, নিশ্চয়কৈ পাপৰি, এইবিলাক আচলতে যিবোৰ কথা ওলাই আছে, সাম্প্ৰদায়িক যিবোৰ মন্তব্য ৰাজনৈতিক নেতাসকলে কৰি আছে, এয়া আচলতে পূৰ্ব পৰিকল্পিত, কাৰণ চৌব্বিছৰ নিৰ্বাচন সমাগত আৰু চৌব্বিছৰ নিৰ্বাচন যাতে যি বৈতৰণী নিৰ্বাচনী বৈতৰণী পাৰ হ'ব পাৰে তাৰ কাৰণে ধৰ্মীয় মেৰিকৰণৰ ব্যৱস্থা একাংশ ৰাজনীতিকে কৰা আমি দেখিবলৈ পাইছোঁ আৰু সময়ে সময়ে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য দি আচলতে এই যি নিৰ্বাচনী বৈতৰীখন পাৰ হ'ব কাৰণে তেখেতসকলে চেষ্টা কৰিছে। আৰু যিগৰাকী জলেশ্বৰৰ বিধায়কগৰাকী এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰিলে এইগৰাকী বিধায়কে এতিয়া ক্ষমা খুজিছে, কিন্তু নহয়, তেখেতের মনত এনেকুৱা ভাববোৰ সোমাই আছে, সেই কারণে আসলে এনেকুৱা ধরনের কথা মুখেৰে ওলাইছে আৰু এতিয়া ক্ষমা খুজিলে আসলে সকলো কথা শেষ হৈ নাযায়। গতিকে এই ক্ষেত্রত অসমৰ যিসকল নাগৰিক আছে, যিসকল ভোটার রাইজ আছে, সেই সকলে কিন্তু এনেকুৱা ধৰণৰ, আপুনি ঠিক কৈছে অৰূপ, আপুনি চাওক যে তেওঁলোকে একো একোটা মন্তব্য কৰিব, তেওঁলোকে ৰাজহুৱা সভাত একো একোটা মন্তব্য কৰিব, তেওঁলোকে সাম্প্ৰদায়িক মন্তব্য কৰিব, তেওঁলোকে একো একোটা ধৰ্ম বা একো একোজন প্ৰত্যেক তেওঁলোকে যুৱকক টার্গেট কৰিব, যুৱতীক টার্গেট কৰিব, নামঘৰীয়াক লক্ষ্য কৰিব, সাধু সন্ন্যাসীক লক্ষ্য কৰিব, তেওঁলোকে তেনেকুৱা ধৰণৰ মন্তব্য একোখন ৰাজহুৱা সভাত কৰি তাৰপিছত যেতিয়া তেওঁলোকে সেই কৰা কথাবোৰ শীৰ্ষত আহে, চৰ্চাৰ বিষয় হৈ পৰে, তাৰপিছত তেওঁলোকে ৰাজহুৱাকৈ তেওঁলোকে এনেধৰণৰ সংবাদ মাধ্যমক মাতি তেওঁলোকে ক্ষমা খোজে, ইমানতে তেওঁলোকে শেষ কৰি পেলায়। কিন্তু ইয়াত আচলতে আমি ৰাইজ সজাগ হ'বলৈ হ'ল, আমিহে তেওঁলোকক এসাক্ষাৎ দিয়াৰ সময় আহি পৰিছে। নিশ্চয়কৈ পাপৰি, আচলতে এই ৰাইজক ধৰ্মীয় মেৰুকৰণ কৰি যিধৰণে আগবাঢ়ি গৈছে, আৰু এটা কথা মই ক'ব বিচাৰিম পাপৰি, যিসকল নৱপ্ৰজন্মৰ লোক যুৱক যুৱতী আছে, যিসকল ৰাজনৈতিক বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী আছে, যিসকল ভৱিষ্যতৰ আমাৰ নাগৰিক বা মন্ত্ৰী হ'ব কাৰণে বিধায়ক হ'ব, সেইসকল আচলতে ছাত্ৰ ছাত্ৰী বা উঠি অহা নৱপ্ৰজন্মই এইসকল ৰাজনীতিকৰ পৰা কি শিকিব, এনেকুৱা ধৰণৰ ৰাজনীতি শিকিব নেকি? আৰু যদি এনেকুৱা ৰাজনীতিয়ে শিকে তেতিয়াহ'লে ভৱিষ্যত প্ৰজন্ম কোন দিশে গতি কৰিছে বা অহা যি ৰাজনীতি আমাৰ অসমৰ ৰাজনীতি, সেই ৰাজনীতি কোনফালে গতি কৰিছে তাক লৈ কিন্তু এটা ডাঙৰ প্ৰশ্ন উত্থাপিত হৈছে পাপৰি। কাৰণ এইসকল ৰাজনীতি এটা নিৰ্বাচন পাৰ হ'বৰ কাৰণে, ৰাজনৈতিক মুনাফা আদায় কৰাৰ কাৰণে এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ সাম্প্ৰদায়িক যি বিষবাষ্প বিয়পাবৰ কাৰণে যি ধৰণৰ মন্তব্য আগবঢ়াইছে, এই মন্তব্যসকল কিন্তু যিহেতু চৰকাৰে ব্যৱস্থা গ্ৰহণ নকৰে, অসম আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰে, কোনো চোৰাংচোৱা সংস্থাই ব্যৱস্থা গ্ৰহণ নকৰে, কিন্তু ব্যৱস্থা আমি ৰাইজে গ্ৰহণ কৰিব লাগিব, ভোটাৰে গ্ৰহণ কৰিব লাগিব আৰু এইসকল মুখপিণ্ড দিব লাগে, কাৰণ অন্য কোনেও তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰে, তেওঁলোকে এনেকুৱা ধৰণৰ কথা কয়, তেওঁলোকে চৰ্চা লাভ কৰিব বিচাৰে, তেওঁলোকে বদরুদ্দিন আজমলে এতিয়া কৃষ্ণৰ নাম লৈছে, গতিকে এফালে তেওঁ টার্গেট কৰিব, লক্ষ্য কৰিব, যিটি কথা কব তাৰপিছত কৃষ্ণৰ নাম লব, কিন্তু কথা হৈছে যে কোনো ধৰণৰ ব্যৱস্থা আসলে গ্ৰহণ কৰা নহয় এওঁলোকৰ বিৰুদ্ধে আৰু এওঁলোকে এনেধৰণে চলপাই কথা কৈয়ে গৈ থাকিব আৰু এওঁলোকৰ মূল লক্ষ্যই হৈছে অহা নিৰ্বাচন আৰু এনেকুৱা এটা ইস্যু লৈ তেওঁলোকে আসলে ৰাইজৰ মাজলৈ যাব বিচাৰিছে। ধন্যবাদ জনাইছোঁ অৰূপ নাথ আপোনাক। আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ, এইবাৰ যেন নিৰ্বাচনী বৈতৰণী পাৰ হ'বৰ বাবে সাম্প্ৰদায়িক বিষবাষ্প বিয়পাৰ চেষ্টা চলাইছে একাংশ রাজনীতিবিদে। খবর আরো আছে, সময় বিরতি।